আপোনালোকে ফটোগ্ৰাফি ভিডিঅ'গ্ৰাফিত ইউজ কৰা লাইটবোৰ দেখি পাইছেনে? এয়া চাওক, এই ছফ্ট লাইটবোৰ এইবোৰ কিমান এক্সপেঞ্চিভ। তো এই ভিডিঅ'টোত মই আপোনালোকক এটা এনেকুৱা সহজ পদ্ধতিত এই ছফ্ট লাইট বনোৱাৰ দেখুৱাম। আপোনালোকে নিজে এনেকৈ ইমান ইজিলি এই লাইটটো ঘৰতে বনাই ল'ব পাৰিব আৰু লগতে এনেকুৱা ধৰণৰ ৰেজাল্ট, এয়া চাওক মই আপোনালোকক দেখুৱাই দিছোঁ, এনেকুৱা ধৰণৰ ৰেজাল্ট আপোনালোকে পাব। তো বলক আমি এই ভিডিঅ'টো আৰম্ভ কৰোঁ। সো গম পালে আপোনালোকে কিমান সহজ পদ্ধতিৰে আপোনালোকে ইমান এক্সপেঞ্চিভ এটা ছফ্ট লাইট আপোনালোকে ঘৰতে বনাই ল'ব পাৰে। এটলিষ্ট আপোনাৰ কামটো চলি যাব। তো যি কি নহওক, যদি ভিডিঅ'টো বা প্ৰচেছিংটো এই লাইট বনোৱাৰ আপোনালোকক ভাল লাগিছে, তো চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু ভিডিঅ'টো লাইক কৰিব মোক মটিভেট কৰাৰ কাৰণে। আৰু এনেকুৱা ধৰণৰ ইউজফুল ভিডিঅ' বা এক্সপেৰিমেণ্টেল ভিডিঅ' আপোনালোকে অসমীয়াতে চোৱাৰ কাৰণে প্লিজ বেল একাউণ্টটো প্ৰেছ কৰি দিব। চ' আজিলৈ ইমানে, লগ পাইছোঁ নেক্সট ভিডিঅ'ত।